দুপাখি মেলি আহিছে দূৰণিৰ আলহী। হিমালয়ৰ শিখৰৰ চেঁচা বতাহ ফালি অসমলৈ আহিছে জাক জাক আলহী পক্ষী, আহিছে মাগুৰি মতাপুং বিললৈ। দেখি বিদেশী পৰিভ্ৰমী পক্ষীৰ কলৰৱ বিলখনত পৰিভ্ৰমী পক্ষী চাবলৈ বিলখনত পৰ্যটকৰ নৌকা বিহাৰ। প্ৰকৃতিৰ এক অনন্য সৃষ্টি তিনিচুকীয়াৰ মাগুৰি মতাপুং বিল। প্ৰকৃতিৰ এই সৃষ্টিত যেন অধিগ্ৰহণ চৰাইছে পৰিভ্ৰমী পক্ষীবোৰে। শীতৰ আগমনৰ লগে লগেই এতিয়া তিনিচুকীয়া মাগুৰি মতাপুং বিলত আগমন ঘটিছে দেশী বিদেশী পৰিভ্ৰমী পক্ষীৰ। বিলখন অতিথি পক্ষীৰ কোলাহলত মুখৰিত হৈ উঠিছে। বিলখনলৈ আগমন ঘটিছে ৰাছিয়া, ইংলেণ্ড, জাপান, চাইবেৰিয়া আদি দেশৰ আলহী পক্ষীৰ। আলহী পক্ষীৰ এই মন ভৰি যোৱা দৃশ্য চাবলৈ এতিয়া বিলখনলৈ আগমন ঘটিছে দেশী বিদেশী পৰ্যটকৰো। শীতৰ আগমনৰ লগে লগে পৰিভ্ৰমী চৰাইবিলাকৰ আগমন ঘটে। ইয়াত যথেষ্ট পৰিমাণে চৰাই দেখা পোৱা গৈছে। বাৰহেডেড গুজ, ৰুডিচেল্লাক, নৰ্ডাৰ্ণ পিনটেল, চভেলাৰ, ইউৰিচেনিজন, কমন টিল, ফালকেটেড ডাক, কমন আই, তেনেকুৱা ধৰণৰ চৰাইবিলাক আগমন ঘটিবলৈ আৰম্ভ কৰিছে। শীতৰ আগমনৰ লগে লগে বিলখনলৈ আগমন ঘটা বিভিন্ন প্ৰজাতিৰ বিদেশী পক্ষী চাবলৈ নৌকা বিহাৰ কৰিছে পৰ্যটকে। প্ৰতি বছৰৰ দৰে এই বছৰো প্ৰায় শতাধিক দেশী বিদেশী পক্ষীৰ আগমন ঘটিছে এই বিলখনলৈ। 10-15 দিনৰ পিছৰ ভিতৰত আৰু বহুখিনি আগবাঢ়িব, কাৰণ যিহেতু যিবিলাক ঠাইৰ পৰা মাইগ্ৰেশ্যন কৰে সেইফালে অলৰেডি স্ন' আৰম্ভ হৈছে, আৰু স্ন'ৰ পৰা নৰৱে, চাইবেৰিয়া, লাডাখ, জাপান, তেনেধৰণৰ ঠাইৰ পৰা আচলতে মাইগ্ৰেশ্যন কৰে চৰাইবিলাক। পৰ্যটনৰ আগমন ঘটিছে যথেষ্ট পৰিমাণে আৰু আহিব বুলি ভবা হৈছে। আৰু বিভিন্ন দেশৰ পৰ্যটকৰ আগমন ঘটা বিলখন অসম চৰকাৰৰ পৰ্যটন বিভাগে যদি ভালদৰে সংৰক্ষণৰ ব্যৱস্থা কৰে তেন্তে পৰ্যটকৰ সংখ্যা আৰু অধিক বৃদ্ধি পাব বুলি আশাবাদী প্ৰকৃতিপ্ৰেমীসকল। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা, গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।